এখন সমাজৰ মূল চালিকা শক্তি হৈছে যুৱ শক্তি, কিন্তু বৰ্তমান সময়ত যুৱ শক্তি বহুত ক্ষেত্ৰত কেৰণে ধৰা পৰিলক্ষিত হৈছে। বিভিন্ন নিচাযুক্ত দ্ৰব্যৰ প্ৰতি আসক্তিৰ লগতে সত্ৰভূমি মাজুলীত বৰ্তমান সময়ত ড্ৰাগছৰ বেহা আৰম্ভ হোৱা পৰিলক্ষিত হৈছে। আৰু এই ক্ষেত্ৰত মাজুলীৰ জেঙেৰাইমুখ আৰক্ষীয়ে বৰ্তমান সময়ত দুজন ড্ৰাগছ সেৱনকাৰী যুৱকক গ্ৰেপ্তাৰ আটক কৰিছে। আৰু এই আটক কৰাৰ মূলতে হ'ল এখন সুসংগঠিত সমাজ, যিখন সমাজে এই ড্ৰাগছক নিৰ্মূল কৰিবৰ বাবে অহৰহ প্ৰচেষ্টা চলাই আহিছে। মাজুলীৰ জেঙেৰাইমুখৰ বৰপমুৱা গাঁও উন্নয়ন সমিতি লগতে বিভিন্ন দল সংগঠন আৰু ৰাইজে এই ড্ৰাগছৰ বিৰুদ্ধে বিভিন্ন সময়ত তেওঁলোকে অভিযান চলাই আহিছে। বিভিন্ন যুৱকক তেওঁলোকে ড্ৰাগছৰ পৰা আঁতৰাই ৰাখিবৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। আৰু বৰপমুৱা গাঁও উন্নয়ন সমিতিৰ বিভিন্ন বিষয়ববীয়া মোৰ লগত আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনালোকে দুগৰাকী ড্ৰাগছ আসক্ত যুৱকক ইতিমধ্যে আৰক্ষী গতাই দিবলৈ সক্ষম হৈছে। একচুৱেলি মানে এনেকুৱা হ'ল, মানে এই মানে যিটো মানে ড্ৰাগছৰ যিটো বেপাৰী, ইহঁতে মানে কি মানে গোগামুখৰ পৰা মানে ইহঁতক মানে এনেকৈ গোগামুখত সম্ভৱ, ইহঁতে গোগামুখৰ পৰা বস্তুটো অনা নিয়া কয় নেকি, তাৰপৰা মানে ল'ৰা গোগামুখৰ ল'ৰাটো তাৰমানে কেদি আহিছে, মানে ল'ৰাটো কেদি আহি মানে এজন হ'ল আমাৰ বৰপমা, এজন হ'ল আপোনাৰ জেঙেৰাই চাপৰি। ইহঁতো তাক মানে কেদি আনি মানে ইহঁতে মানে আমাৰ ইয়াৰ আমাৰ জেঙেৰাইমুখ আঞ্চলিক টি এম পি কে, বৰপমা উন্নয়ন আৰু বৰপমা যুৱক সংঘক মানে তেওঁলোকে মানে সহায়তা কৰি ইহঁতে মানে ক'লে যে এনেকৈ ইয়াৰ ল'ৰা এটা, এনেকৈ ল'ৰা দুজন আছে মানে ড্ৰাগছৰ এনেকৈ বেপাৰ কৰে আৰু ল'ৰাকেইটা মানে উলিয়াব লাগে বুলি। তাৰপিছত প্ৰথমে আমি গৈ মানে প্ৰথম মানে চাপৰিগাঁও ল'ৰাটোক আমি ফাৰ্ষ্ট টাইম আমি মানে একেটক মানে ল'ৰাজনক আমি ধৰিলোঁ। ধৰি মানে তেখেতক মানে উচ পুচ কৰি মানে গোটেই কি কয় আপোনাৰ মনোজ মনজ্যোতি দলে বৰপমাৰ মানে হয় তাক ধৰি মেলি মানে তাক মানে ড্ৰাগছটো কেনেকৈ উলিয়াব লাগে মানে আমি তাৰপৰা প্ৰচেছটো চলাই ইজন ইটো ল'ৰাক মানে পূৰা টাইটকৈ ধৰি মেলি মানে ইজনক মানে মনজ্যোতি ধৰি মেলি মনজ্যোতি দলে ধৰি আমি উচ পুচ কৰি যে উচ পুচ কৰোঁ যে মানে সি মানে ড্ৰাগছৰ মানে আমি হ'ল মানে ড্ৰাগছটো মানে মানে এই বেপাৰীকে মানে আমি যোনটো ল'ৰা খায় চাপৰিগাঁৱৰ ল'ৰাটো মানে তাকে আমি উলিয়াব দিলোঁ যে ড্ৰাগছ আমাক লাগে এনেকৈ, এইটো কাৰণে মানে তাক আগতে পইচাও পে' কৰি দিয়া হৈছে। পে' কৰি মেলি যে এইটো এই ল'ৰাজন পইচাটো পে' কৰি কৰাৰ পিছত মানে সেই মালটো লৈ আহিছে, তেতিয়া ধৰা পৰিলোঁ। ধৰা ইয়াত আমি আমাৰ কাৰ্যালয়ত আনি মেলি আমি তাত যোগাযোগ কৰোঁ, ডি এছ পি ছাৰো আহিছিলে, আহি মেলি মানে এনেকৈ ৰাতি পঢ়া শুনা আমি গোটাই দিলোঁ। আৰু কিমান ড্ৰাগছ পোৱা গৈছে তেওঁলোকৰ? এইটো ত্ৰি কেণ্টনাৰ বুলি কয়, মানে তিনিটা হেৰি আছে, তিনিটা কণ্টেইনাৰ পাইছোঁ মানে এনেকৈ। আৰু মানে গাঁৱত এনেকুৱা মানে কেইবাজনো পোৱা আছে বাৰু, এওঁলোকৰ ওপৰত আমি ব্যৱস্থা কৰিবৰ কাৰণে আমি কাইলৈ মিটিং এখন সভা ৰাজসভা এখন আহ্বান কৰিছোঁ। আপোনালোকে কি সন্দেহ কৰিছে আচলতে ড্ৰাগছটো কোনফালৰ পৰা আহে, লখিমপুৰ, ঢকুৱাখানা, ধেমাজি, গোগামুখ? আচল তাৰ কোৱা মতে আপোনাৰ লখিমপুৰৰ বোলে হেভি কৈছে, লখিমপুৰৰ পৰা আপোনাৰ আহি মানে এই কি কয় আপোনাৰ এই নামনি চাইডৰ এইটো ইটো মানে কি কাম গাঁও বুলি কৈছে তাৰপৰা মানে তামাৰ গাঁও, তেওঁলোকে সেৱন কৰে, সেৱন কৰাৰ লগতে তেওঁলোকে বিক্ৰীও কৰে, বিক্ৰী সেৱনো কৰে বিক্ৰী কৰে। তাৰপিছত মানে যোনটো ল'ৰা এতিয়া আমি ধৰিছোঁ মানে একেতেকৈ মানে গোটেই পৰা মানে যিমান সেৱন কৰা আছে এওঁলোকৰ চব নামৰ লিষ্ট দিয়া হৈছে মানে তেওঁলোকৰ পৰা কিনে। বৰ্তমানলৈকে মানে ছয়জন আছে, কিমানজন আছে জানো আমি কাইলৈ ইহঁতক মাতি মেলি আমি ৰাইজৰ হেৰিত কৈ পিনি আমি তাক উচ পুচ কৰি ল'ব লাগিব মানে। আৰু বৰপমা গাঁও উন্নয়ন সমিতিৰ সভাপতিগৰাকী আছে, আপোনালোকে যুৱক সংঘৰ সভাপতিগৰাকী আছে, অতি দুৰ্ভাগ্যজনক যে সত্ৰভূমি মাজুলীত ড্ৰাগছৰ বেহা চলিছে আৰু আপোনালোকে নিজেই ইয়াৰ যিহেতু উমান পাইছে আপোনালোকে নিজে আটক কৰি আৰক্ষীক গতাই দিছে, গতিকে কি ক'ব এই মুহূৰ্তত আৰক্ষীক কি ক'ব, কেনেদৰে আহ্বান জনাব চৰকাৰক, কেনেদৰে আহ্বান জনাব? একচুৱেলি আমি বহুত দিনৰ পৰাই আমাৰ গাঁৱত ড্ৰাগছ খোৱা আছে বুলি আমি শুনি আছিলোঁ, কিন্তু সেই ৰাতি আমি হাতিলোতে ধৰা পৰিছোঁ আপোনাৰ একদম ড্ৰাগছ পেডেলাৰো আছে মানে। সেইটো কাৰণে সেই ৰাতি আমি কিছুমান প্লেনিং বনাইছিলোঁ সিহঁতক ধৰিবৰ কাৰণে, সেইমতে প্লেনিঙত আমি সফল হ'লোঁ আৰু ৰাতি আমি সকলো সোধা পোছাৰ পিছত আমি আৰক্ষীক গতাই দিওঁ। এতিয়াই দুটা যোনটো ড্ৰাগছ পেডেলাৰ হয় সিহঁতে পুলিচৰ জিম্মাত আছে, আৰু মই আৰক্ষী বা আমাৰ প্ৰশাসনক মই অনুৰোধ জনাওঁ যে সিহঁতক ড্ৰাগছ পেডেলাৰ কাৰণে যিটো উচিত ন্যায় ব্যৱস্থা আছে সেইমতে সেই উচিত ব্যৱস্থা সিহঁতক ল'ব লাগে বুলি মই অনুৰোধ জনাওঁ।
আৰু বহু যুৱক এই ড্ৰাগছৰ প্ৰতি আসক্ত হৈছে বুলি জানিব পৰা গৈছে। এই অঞ্চলৰে নহয়, মাজুলীৰ বিভিন্ন প্ৰান্তৰ হ'ব, কিন্তু এই ক্ষেত্ৰত আচলতে যিসমূহ আৰক্ষী চকী থাকে বা মাজুলীৰ ভিতৰলৈ সোমোৱা যিসমূহ পথ আছে, সেইসমূহত উপযুক্ত নিৰাপত্তাৰ ব্যৱস্থা কৰিব লাগিব। হয়, একচুৱেলি আমাৰ গাঁৱতো এতিয়াও ড্ৰাগছ খোৱা ল'ৰা বহুত আছে, সিহঁতৰ মুখৰ পৰা আমি নিজে শুনিছোঁ। আৰু সেইদিনাও যেতিয়া আমি ড্ৰাগছ পেলাবিলাক ধৰিছিলোঁ, সেই ল'ৰাবিলাকে নিজে কৈছে যে নিজে স্বীকাৰ কৰিছে আজিয়ে মোৰ পৰা কিনি লৈ গৈছে। তেনেকুৱা ল'ৰা আমি লিষ্ট আউট কৰিছিলোঁ আমাৰ এই জেংৰাইবোৰ অঞ্চলতে 14-15 ল'ৰা এতিয়াও খাই আছে। আৰু সেইটোৰ কাৰণে আমি কাইলৈ আমি ৰাজহুৱা বিচাৰ কৰি সেই ল'ৰাবিলাক সকলোকে আমি মাতি পঠাইছোঁ। আৰু সেইবাবে ৰাজহুৱা সভা আমি আহ্বান কৰিছোঁ, সিহঁতক কেনেকৈ নিৰ্মূল কৰিব পাৰি বা আমি সিহঁতক যেনেকৈ ব্যৱস্থা কৰি বা ৰিহেব চেণ্টাৰত পঠাই সিহঁতক যোনটো আগৰ পথলৈ ঘূৰি যাব পাৰিম নেকি, পঢ়াব পাৰিম নেকি, সেইটো আমি চিন্তা কৰি কালি ৰাজহুৱা আমি আহ্বান কৰিছোঁ। আৰু লগতে যোনটো ড্ৰাগছ আহে, একচুৱেলি সিহঁতে মেইন পথেদি আহে বুলিও মই ক'বলৈ নাযাওঁ। মানে সিদিনা সিহঁতে যোনটো ড্ৰাগছ লৈ আহিছে পেডেলাৰবিলাকে, সিহঁতে ড্ৰাগছ কিনিছে আমাৰ লখিমপুৰ জিলাত পৰে আমাৰ নদীৰ সিপিনে, জেগাটোৰ নাম আপোনাৰ নৱালি বালি, সেই ছাইডৰ পৰা য'ত আমাৰ এই ভিতৰুৱা অঞ্চল হয়, তাৰ পৰা ড্ৰাগছ পেডেলাৰবিলাক তাৰপৰা মানে সিহঁতে বস্তুবিলাক ক্ৰয় কৰি আনে। নিশ্চিতভাৱে আচলতে অতি দুৰ্ভাগ্যজনক যে মাজুলী সত্ৰভূমি, মাজুলীৰ বৰ্তমান সময় ড্ৰাগছৰ দৰে মৰাত্মক বেহাই চানি ধৰিছে আৰু যুৱ প্ৰজন্ম এই ড্ৰাগছৰ প্ৰতি আসক্ত হৈছে। বিভিন্ন স্থানৰ পৰা এই ড্ৰাগছ মাজুলীলৈ সৰবৰাহ হয়, মাজুলীৰ দাঁতিকাষৰীয়া জিলাসমূহৰ পৰা। আৰু এই ক্ষেত্ৰত বৰপমুৱা গাঁও উন্নয়ন সমিতি, বৰপমুৱা যুৱক সংঘৰ লগতে দল সংগঠন তথা ৰাইজে যেনেদৰে এই ড্ৰাগছক নিৰ্মূল কৰিবৰ বাবে প্ৰচেষ্টা হাতত লৈছে, সেয়া শলাগিবলগীয়া। আৰু প্ৰত্যেকখন সমাজ যদি এনেদৰে হয়, তেতিয়া বহু যুৱক এই মৰাত্মক সামাজিক ব্যাধিৰ পৰা বাচি থাকিব বুলি সকলোৱে মন্তব্য কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।